নমস্কার, স্বাগতম জানাইছোঁ টেট এক্সামৰ কাৰণে শেষ দিনাখনৰ বা লাষ্ট দিনাখনৰ টিপছ আজি আপোনালোকলৈ আমি আগবঢ়াবলৈ লৈছোঁ। আমি হৈ যোৱা দিনবোৰত বহুতো টিপছ আপোনালোকৰ মাজত আমি শ্বেয়াৰ কৰিছোঁ। মোৰ পাৰ্চনেল অভিজ্ঞতাৰ লগতে আমি যিবোৰ সচৰাচৰ এক্সামসমূহত দেখা পাওঁ সেই অসুবিধাৰ লগতে বিভিন্ন ধৰণৰ টিপছ আপোনালোকৰ আগত আগবঢ়াইছোঁ। আজি আমি কিছু টিপছ আপোনালোকৰ মাজত লৈ আহিছোঁ যিটো শেষ দিনাখনৰ টিপছ, সেই হেতুকে আপোনালোকক আজি এই ভিডিঅ'টো আপোনালোকে চাই যাতে যিসকলে এক্সাম দিব তাৰ পৰাই আশা ৰাখিলোঁ। নমস্কাৰ বন্ধুসকল, মোৰ নাম আছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন ধৰণৰ চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন ধৰণৰ তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয়। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় নিশ্চয় ভিডিঅ'টো লাইক কৰিব, আৰু যদি চেনেলটোলৈ পোনপ্ৰথমবাৰ ভিজিট কৰিছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যনে আপোনালোকে লাভ কৰিব পাৰে। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। টেট এক্সাম অহাকাইলৈ অৰ্থাৎ 10 নৱেম্বৰ 2019 তাৰিখে অসমৰ বিভিন্ন জিলাৰ বিভিন্ন চেণ্টাৰত অনুষ্ঠিত হ'ব, সেয়েহে সেইটোকে আপোনালোকে কিছু বিশেষ টিপছ আপোনালোকে মনত ৰখাৰ দৰকাৰী, যিহে যদিহে আপোনাৰ এক্সামটো আপোনালোকে ভাল কৰিব বিচাৰে বা এক্সামটো পাছ কৰিব বিচাৰে। নিশ্চয় আপোনালোকে বহু কষ্ট কৰিছে এই যোৱা এক ডেৰ মাহ বা দুমাহত ধৰি দিন ৰাতি এক কৰি আপোনালোকে পঢ়িছে, বহুখিনি কষ্ট কৰিছে, সেই হেতুকে আপোনালোকে টেট এক্সামটো ভাল কৰাটো আপোনালোকৰ কাৰণে অত্যন্ত জৰুৰী। সেই হেতুকে আপোনালোকে কি কৰিব, আজি আপোনালোকে প্ৰথম কথা আজি কৰক, আজি যিহেতু শেষ দিন শেষ ৰাতি আপোনাৰ কাইলৈ কি হয় আপোনালোকৰ 7:30 বজাৰ পৰা এক্সাম আছে। এতিয়া আমি ধৰি লওক আমি ভিডিঅ'টো আপলোড কৰোঁতে খুব বেছি 6:30 বাজিছে, চ' আমি মানে আমাৰ ওচৰত মাত্ৰ 24 ঘণ্টা সময় আছে এক্সামলৈ। চ' 24 ঘণ্টা সময়ত আপোনালোকে বেছি প্ৰথম কথা বেছি কথা বেছি প্ৰেছাৰ নল'ব, অৰ্থাৎ মোৰ এক্সাম কেনেকুৱা হ'ব বা কাইলৈ এক্সামটো বেয়া হ'ব নেকি, কাৰণ তাৰ কাৰণে বিশেষকৈ ক'লোঁ কাৰণ বহুতো মোক ছাবস্ক্ৰাইবাৰে এইটো কমেণ্ট কৰি কৈছিল যে মোৰ ভয় লাগিছে মোৰ পৰীক্ষা বেয়াই হ'ব নেকি। সেই ভয়টো মনলৈ নানিব যে আপোনাৰ এক্সামটো কিবা কাৰণত বেয়া হ'ব বা আপুনি ফেইল কৰিব, সেই ভাৱটো মনলৈ আনিলে আপুনি কাইলৈ এক্সামত একোৱে কৰিব নোৱাৰিব, পৰা কুৱেশ্যনটো ভুল কৰি থৈ আহিব। সেই হেতুকে কওঁ যে আজি আপোনালোকে যিহেতু চিন্তা আপোনালোকৰ মনৰ পৰা উলিয়াই দিয়ক যে আপোনালোকে কি ফেইল কৰিব বা আপোনাৰ ফেইল কৰা ভাৱটো মনৰ পৰা উলিয়াই দিয়ক। আচলতে সেইটো ক'ব বিচাৰিছোঁ, আপোনালোকে যিখিনি পঢ়িছিল সেইখিনিয়ে পৰীক্ষাত আহিব বুলি আপোনালোকে ভাবি পৰীক্ষাটো দিয়ক আৰু পৰীক্ষাটো পাছ কৰিম বুলি দিয়ক, ভাল মাৰ্ক লৈ পাছ কৰিম বুলি দিয়ক। অৰ্থাৎ বোলে 90 পালে বা 80 মাত্ৰ 60% পাছ পালেই পাছ কৰিম, চ' 60% লাগে বুলি পৰীক্ষাটো নিদিব। আপোনালোকে এটা ভাল যিমান পাৰে সিমানখিনি কৰিবলৈ চেষ্টা কৰক আৰু কোনো মনত প্ৰেছাৰৰ ভাৱ প্ৰেছাৰ নল'ব, যাতে ভয় ভাৱটো আপোনালোকৰ মনত নাহে আৰু প্ৰেছাৰটো নল'ব আৰু ভয় ভাৱ লগত প্ৰেছাৰ নল'ব লগতে ভয় ভাৱটো আপোনালোকৰ মনত নাহে যাতে, কাৰণ মোক বহুকেইজন ছাবস্ক্ৰাইবাৰে কমেণ্ট কৰিছিল মই কমেণ্টৰ উত্তৰ দিব পৰা নাছিলোঁ। চ' ভিডিঅ'টো আজি টিপছৰ মাজতে এইটো শ্বেয়াৰ কৰিব বিচাৰিছোঁ, যদি তেওঁলোকেও চাই আছে মই ক'ব বিচাৰিছোঁ যে আপোনালোকে ভয় ভাৱটো মনলৈ নানিব, যি ভয় ভাৱ আপোনালোকৰ মনত আছে যে মোৰ পৰীক্ষা কেনেকুৱা হ'ব ফেইলেই কৰিম নেকি মোৰ ভয় লাগিছে ইত্যাদি কথা আপোনালোকে মনৰ পৰা উলিয়াই দিয়ক। হয় এটা ডাঙৰ এক্সাম যিটোৱে আপোনালোকৰ নিশ্চয় লাইফটো সলনি কৰি দিব পাৰে, সেই হেতুকে এক্সামটো ভালদৰে দিয়ক কিন্তু ভয় ভাৱটো মনলৈ নানিব। দ্বিতীয় কথা ক'ব বিচাৰিছোঁ, কালি এটা মই ভিডিঅ' বনাইছিলোঁ বা পৰহিনে কালি এটা মই ভিডিঅ' বনাইছিলোঁ কি কি লৈ যাব পাৰিম, তাত বহুতে মোক কমেণ্ট কৰিছিল যে দাদা গাড়ীখন লৈ যাব পাৰিমনে, হেলমেটটো ক'ত থৈ যাব পাৰিম, ইত্যাদি বিভিন্ন কথা সুধিছিল। চ' আপোনালোকে বাহিৰলৈ সকলো বস্তু লৈ যাব পাৰিব, অৰ্থাৎ যদি আপুনি বাইকখন বা আপোনাৰ গাড়ীখন লৈ যায় আপোনাক তাত পাৰ্কিং প্লেচ থাকিব, আপুনি পাৰ্কিং প্লেচত পাৰ্কিং কৰি গাড়ীখন লৈ যাব, কিন্তু ভিতৰলৈ চেণ্টাৰ ভিতৰলৈ এক্সাম হলৰ ভিতৰলৈহে আপোনাক একো ধৰণৰ ধৰি লওক ইলেক্ট্ৰনিক ডিভাইচ বা আপোনাক তেনেকুৱা ধৰণৰ কোনো বিশেষ কাগজ পেন পেনটো নিব দিব, ইলেকট্ৰনিক ডিভাইচৰ লগতে আপোনাৰ ধৰি লওক কোনো ধৰণৰ কেলকুলেটৰ পেপাৰ ইত্যাদি বস্তু আপোনালোকক ল'বলৈ লৈ যাব নিদিব। আৰু আপোনালোকে মনিবেগ নিলেও মনিবেগবিলাকো আপোনালোকক চেক কৰিব পাৰে, তাত কিবা কাগজ বা তেনেকুৱা ধৰণৰ ডিভাইচ আপোনালোকে আছে নেকি তেওঁলোকে চেক কৰিব পাৰে, কাৰণ কাইলৈ আপোনালোকক কাৰণ বহু বছৰ পিছত এক্সাম হৈছে যিহেতু আৰু প্ৰত্যেকটো এক্সামতে আমি আজিকালি দেখা পাওঁ ভালদৰে চেক কৰিয়ে সোমাবলৈ দিয়ে, আৰু আনকি পানী বটলটো আপোনালোকক সোমাবলৈ দিয়া নহ'ব পাৰে, সেই হেতুকে আপোনালোকে পানী বটল নিলেও বাহিৰত ৰাখিবলগীয়া হ'ব। আৰু যদি কোনোবা গাৰ্জেন যায় গাৰ্জেনৰ হাতত আপোনালোকে বেগটো মোবাইল ইত্যাদি দি থৈ যাব। আৰু যদি ওচৰতে ঘৰ হয় মই অনুগ্ৰহ কৰোঁ আপোনালোকে মোবাইলটো নিনিয়াকৈ যাওক, কাৰণ মোবাইলটো থৈ দিবলৈ অসুবিধা হয় য'তে ত'তে থ'বলৈ আপোনালোকৰ ৰিক্স হয় যদি আপোনালোকৰ ঘৰৰ ওচৰৰে হয়, আৰু দূৰৰ হ'লে যিহেতু আপোনালোকৰ লগত কোনোবা গাৰ্জেন যাব কোনোবা যাব তাক তেওঁক দি ৰাখক, আৰু যদি কোনো নাযায় আপুনি অকলেই গৈছে তেতিয়াহ'লে আপুনি যিডোখৰ থ'বলৈ দিয়া হয় আপোনালোকে যিকেইজন গাৰ্ড থাকে গাৰ্ডকেইজনক সুধিব আমি ক'ত বস্তুখিনি থ'ব পাৰিম, তেওঁলোকে জেগাডোখৰ দেখাই দিব আপুনি তাতে বস্তুখিনি থৈ যাব, আপোনালোকে ক'ব যে বাহিৰতে থৈ যাব কিন্তু আপোনালোকে ক'ব পাৰে যে আমাৰ কোনো নাই আমি ক'ত থ'ম, তেতিয়া তেওঁলোকে আপোনালোকক যিকেইজন গাৰ্ড থাকে গাৰ্ডকেইজনে বাহিৰতে গেটতে ৰখাব, আপোনালোক যিহেতু গেটতে চেক হ'ব তাতে আপোনালোকক ৰাখিবলৈ নিৰ্দিষ্ট এটা জেগা দিব নিশ্চয়, তাকে আশা ৰাখিছোঁ। আৰু আপোনালোকে বস্তুখিনি ভালদৰে থৈ তেওঁলোকৰ ৰিক্সত থৈ যাওক আৰু ভালদৰে পৰীক্ষাটো দিয়ক, কাৰণ সকলো পৰীক্ষা দিবলৈ যাব, সেই হেতুকে আপুনি এটা ভয় ভাৱ নকৰিব আৰু ভালদৰে এক্সামটো দিবলৈ আশা ৰাখি আপোনালোকক মই ক'লোঁ। যিহেতু আজি শেষৰ দিন
সেইটোকে আপোনালোকে তিনি নম্বৰত মই ক'ব বিচাৰিছোঁ, যিহেতু আজি শেষৰ দিন সেইটোকে আপোনালোকে আজি বহুত ৰাতিলৈকৈ পঢ়িবলৈ নপঢ়িব বা পঢ়ি টোপনি ক্ষতি নকৰিব। কাৰণ যদি আজি টোপনি ক্ষতি আপোনালোকে কৰে বহুত ৰাতিলৈকে, প্ৰথম অসুবিধা হ'ব কাইলৈ আপোনালোকৰ ৰাতিপুৱা যিহেতু 8:30 বজাৰ পৰা পৰীক্ষা, ছ' আপোনালোকে চেণ্টাৰ 8 বজা বা 7:30 বজাত আপোনালোকে উপস্থিত হ'বগৈ। সেইহেতুকে আপোনালোকে ধৰি লওক যদি ঘৰৰ ওচৰৰে হওক বা যোৰে হওক আজি বহুত ৰাতিলৈকে পঢ়িলে কাইলৈ ৰাতিপুৱা আপোনালোকৰ টোপনিটো যদি কমপ্লিট নহয় তেতিয়া আপোনালোকৰ কাইলৈ এক নম্বৰতে গাটো বেয়া লাগিব পাৰে বা টোপনিটো মানে লাগিব পাৰে। আৰু যিহেতু আপোনালোকে অলপ প্ৰেছাৰত লৈছে, প্ৰেছাৰত থাকিব মানা কৰিছোঁ যদিও আপোনালোকে প্ৰেছাৰ নিশ্চয় ল'ব, আপোনালোকৰ গাটো আৰু শৰীৰটো বেয়া লাগিব পাৰে, মাথা ঘূৰাব পাৰে, ইত্যাদি বিভিন্ন ধৰণৰ প্ৰব্লেম হ'ব পাৰে। সেইটোকে মই আজি কওঁ আপোনালোকে টোপনি ক্ষতিটো আজি সচৰাচৰ নকৰি অলপ সোনকালে হওক যাতে কাইলৈ টাইমত আপোনালোকে উঠিব পাৰে। আৰু যিসকলে কাইলৈ ৰাতিপুৱা যাব ধৰি লওক অলপ দূৰেই হওক, ধৰি লওক 1.5 কিলোমিটাৰ লাগে, 1 ঘণ্টা 2 ঘণ্টা সময় লাগে, তেওঁলোকে অতি সোনকালে যদি ফাৰ্ষ্ট গাড়ীখন একদম টাইমত যাবলৈ নাথাকিব যে গাড়ীখন আমাৰ 8 বজাত গৈ পালেগৈ হ'ব, 8:30 বজাত যিহেতু পৰীক্ষা চেণ্টাৰ আমাৰ 8 বজাত গৈ পালেগৈ হ'ব, যিখন ফাৰ্ষ্ট গাড়ী থাকে ফাৰ্ষ্ট গাড়ীখনতে মই যাবলৈ অনুৰোধ জনাইছোঁ। কাইলৈ যিহেতু ছানডে, বহু জেগাত গাড়ী অলপ কম চলিব, মানুহ যিহেতু অফিচ চফিচবিলাক বহু কম পৰিমাণে কাইলৈ যিহেতু খোলা নাথাকে, সেইটোকে আপোনালোকে যদি বাছৰ আশাত বা ট্ৰেইনৰ আশাত যাম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে আগতে টাইমটোতকৈ আগত জেগাত উপস্থিত হওক, আৰু যিখন বাছত যাম বুলি ভাবিছে তাৰ আগৰ বাছখন আপোনালোকে ধৰিবলৈ চেষ্টা কৰক। টাইমৰ মতে নহয় আধা ঘণ্টা আগত যাওক, কোনো অসুবিধা নহয়, আপুনি গৈ তাত আপোনাৰ লগতে 100 বা 150 ষ্টুডেণ্ট আপোনাৰ তাত ৰখি থাকিব, আপোনালোকে নিশ্চয় দেখিব তাৰ লোকেল ল'ৰা ছোৱালীও থাকিব বা বাহিৰৰ পৰা ল'ৰা ছোৱালীও থাকিব। আৰু বহুতে আজি নিশ্চয় গৈ চেণ্টাৰটোৰ ওচৰতে কাৰোবাৰ নিজৰ সম্বন্ধীয় মানুহৰ ঘৰ আছে যদি তেওঁলোকৰ ঘৰতো আছে, তেওঁলোকৰ ঘৰত আছে বা হোটেলত আছে, সেইসকলকো ক'ব বিচাৰিছোঁ বেছি ৰাতিলৈ টোপনি ক্ষতি নকৰাকৈ সোনকালে খাই বৈ যাতে শুই থাকে তাকে আপোনালোকে কৰিছোঁ কামনা। আপোনালোকে তাৰ কাৰণে আপোনালোকৰ কাৰণে বেটাৰ হ'ব, কিয়নো কাইলৈ আপোনালোকৰ 1 নম্বৰ কথা টোপনিটো ভাল হ'লে আপোনালোকে কাইলৈ মনটো ফ্ৰেছ হৈ থাকিব আৰু পৰীক্ষাটো ভালদৰে দিব পাৰিব। আৰু 4 নম্বৰতে আমি ক'ব বিচাৰোঁ আজি বিশেষকৈ খুব বিশেষ পঢ়িবলৈ নাথাকিব, কিতাপখন ইফালৰ পৰা ইফালে বা গাইডবুকখন হওক বা আপোনালোকে যিখিনি প্ৰিপেয়াৰ কৰিছে সেই সকলো বস্তু আপোনাক এফালৰ পৰা ইফালে ইটো পঢ়া নাই, ইটো পঢ়া নাই, ইটো পঢ়া নাই, মোৰ থাকি গ'ল পঢ়িবলৈ, এনেকুৱা ধৰণৰ মতামত নানিব। যিখিনি পঢ়িছিল কাৰণ আগত আপোনালোকে পঢ়িছিল সেইখিনি ধৰি লওক আজি প্ৰিপেৰেশ্যন কৰিব নহ'ল, ইত্যাদি হ'ল, কালি নহ'ল, আজি হ'ল, সেইবিলাক বস্তু মনৰ মনলৈ যাতে আহিব নিদিয়ে বা মনলৈ নানে তাৰবাবে অনুৰোধ জনাইছোঁ। যিখিনি পঢ়িলে পঢ়িলে আজি পঢ়ক অলপ, খুব বিশেষ ৰাতিলৈকে পঢ়ি নাথাকিব, টোপনি ক্ষতিটো নকৰিবই, লগত 11-12 বজালৈ আপোনালোকে পঢ়িবলৈ নাথাকিব বা 11টা বজালৈ মই 10টা 10টালৈ পঢ়িম ইত্যাদি, খুব কম সংখ্যক আপুনি ওপৰে ওপৰে চাওক আৰু ফ্ৰেছ মন এটা লৈ ভাত চাত খাই অতি সোনকালে শুই থাকক আৰু আপোনালোকে ফ্ৰেছ মন এটাত লওক। যদি বেছি টেনশ্যন লয় মাথাটো চলি থাকে বোলে মই এইটো কুৱেশ্যন কি আছিলে, এইটো কুৱেশ্যন কি আছিলে, অসুবিধা হ'ব। আৰু কাইলৈ যদি পাৰে ৰাতিপুৱা এবাৰ ওপৰে ওপৰে কিতাপখন জাষ্ট পইণ্টকেইটা আপোনালোকে মনত আনিব যে এইটো পইণ্ট এনেকুৱা এনেকুৱা আছিল বা গা ধুই থকা সময়তো আপোনালোকে মনত আনিব পাৰে বা শুই উঠাৰ পিছতো আপুনি আনিব পাৰে। যদি কিবা এখন পাহৰি গৈছে কিতাপখন আপুনি যোৱাৰ আগত চাই লওক, আৰু যদি আপোনালোকে গৈছে নিশ্চয় কিতাপখন যদি লগত লৈ গৈছে চাওক বা বহি নোটখিনি লৈ গৈছে লগত চাওক, যদি আবার ক'ৰবাত হোটেলত আছে বা ক'ৰবাত আছে বেগটো নিশ্চয় থাকে, বেগটোৰ ভিতৰত আপোনালোকে বস্তুখিনি থৈ যাব ইত্যাদি ক'ব বিচাৰিছোঁ। যদি কিন্তু গাড়ী বা তেনেকুৱা ধৰণৰ কাইলৈ যদি আপোনালোকে যদি কাইলৈ আপোনালোকে যায় তেতিয়া আপোনালোকক ক'ব বিচাৰিছোঁ কাইলৈ কোনো গাড়ীত আপোনালোকে বহি বা হেৰি কেৰি কৰি যাব নিবিচাৰিব। কাৰণ আপোনাৰ ধৰি লওক বোলে মোক ইয়াৰ পৰা যাবলৈ 1 ঘণ্টা সময় লাগে বা চেণ্টাৰৰ পৰা বোলে 1 ঘণ্টা সময় লাগিব, সেই 1 ঘণ্টাত মই পঢ়ি যাম, সেই ব্যৱস্থাটো নকৰিব। কাৰণ আপুনি 1 নম্বৰ কথা যদি বেছি পৰীক্ষাৰ আগত বেছি পঢ়া শুনা কৰে তেতিয়া বাকী সকলোবোৰ আপুনি পাহৰি যাব পাৰে বা আপোনাৰ মনতে গোটেইখন খেলি মেলি হ'ব পাৰে, সেইহেতুকে আপোনালোকক ক'ব বিচাৰোঁ আপোনালোকে সেই কামটো নকৰিব। আজি এইকেইটা বিশেষ কিছুমান বিশেষ টিপছ লৈ আহিছিলোঁ। লগতে আৰু এটা মই কথা ক'ব বিচাৰোঁ, কালিও মই কৈছিলোঁ কথাটো হৈছে যে এক্সামটো দিওঁতে OMR একদম ঠাণ্ডা মগজেৰে দিব, বিশেষকৈ OMR শ্বীটখন ফিল আপ কৰোঁতে, কিয়নো OMR শ্বীটখন ভুল হোৱাৰ কাৰণে বহু কেণ্ডিডেটৰে আমি পৰীক্ষা বেয়া হোৱা পৰিলক্ষিত হৈছে বা পৰীক্ষা অনেক কষ্ট কৰি আজি ধৰি লওক আপোনালোকে কিছুমানে এবছৰ দুবছৰৰ পৰাও টেট দিম বুলি কষ্ট কৰি আছে যিহেতু DL আপোনালোকে বা BED কৰি ৰাখিছিল, সেইহেতুকে টেটৰ কাৰণে আপোনালোকে বহু কষ্ট কৰি আছিল বা আৰু যিসকলে বা ধৰি লওক অকল এডভাৰ্টাইজমেণ্ট আউট হোৱাৰ পৰা পঢ়িছে বা বহুত আগৰ পৰা পঢ়ি আছে কিছুমানে, সকলো কষ্ট অথলৈ যাব যদিহে আপুনি OMR শ্বীটখনত কিবা ভুল কৰে। সেইহেতুকে আৰু মই আকৌ কওঁ ভালকৈ আপোনালোকে OMR শ্বীটখন ফিল আপ কৰিব। আৰু মই এটা কথা ক'ব বিচাৰোঁ, মই কাৰোকো মই ইয়াত সমালোচনা কৰিবলৈ যোৱা নাই কিন্তু মই দুজনমানৰ ছাবস্ক্ৰাইবাৰ কমেণ্ট পঢ়িছিলোঁ যে মই এটা কথা পইণ্ট আউট কৰিছিলোঁ যে এটা ভাল পেইন কোৱালিটিৰ পেইন লৈ যাব, তেওঁলোকে কৈছিলে ভাল কোৱালিটিৰ পেইন নহ'লেও হ'ব, মই ভাল কোৱালিটিৰ পেইন এইটো কাৰণেই নিবলৈ কৈছিলোঁ কিয়নো যদি ভাল কোৱালিটিৰ পেইন নিয়ে অকস্মাত লিক নহয়, লিক হ'লে OMR-খনত যদি লিক হয় তেতিয়াহ'লে OMR-খন দেখিবলৈ বেয়া দেখিব, তাত আপুনি চাৰ্কুল কৰিবলৈ প্ৰব্লেম হ'ব বা বেলেগত যদি সেই ইংকটো বহি যায় সেই কুৱেশ্যনটো আপোনাৰ ভুল হৈ যাব,
সেইটোকে মই ভাল কোৱালিটিৰ ইংটো নিবলৈ কৈছিলোঁ। মই কোন তেওঁলোকৰ লগত বিশেষ কোনো অসুবিধা নাই, তেওঁলোকৰ কথাটো শুদ্ধ, তেওঁলোকে কৈছে, কিন্তু মোৰ ফালৰ পৰা মোৰ যিটো মতামত আছিলে মতামতটো আজি মই ক্লিয়াৰ কৰিব বিচাৰিছিলোঁ। মই তেওঁলোকক কমেণ্ট দিয়া নাছিলোঁ, কাকো মই আচলতে কমেণ্টবিলাক দিয়ে মই আপোনালোকক পঢ়োঁ, সেই যাৰ যাৰ মই উত্তৰ দিব পাৰোঁ উত্তৰ দিওঁ, আৰু কিছুমান বেছিভাগ যদি আহে মই ভিডিঅ' বনাই দিবলৈ চেষ্টা কৰোঁ। যিহেতু কালি মই কি কি নিব পাৰিম তাৰ ওপৰত এটা ভিডিঅ' আহিছিল, মই বনাইছিলোঁ যে টেটৰ কাৰণে আমি কি কি ডকুমেণ্ট নিব পাৰিম, সেই ডকুমেণ্ট ভিডিঅ'টোৰ ওপৰত আপোনালোকৰ কমেণ্ট আহিছিল যে আমি গাড়ী বা বাইকবিলাক নিব পাৰিম নে বা হেলমেট ক'ত থৈ যাম ইত্যাদি কুৱেশ্যন আছিল। সেই কুৱেশ্যনখিনি মই আজি সমাধান কৰিলোঁ। লগতে আৰু এটা কুৱেশ্যন মোক আজি মই পাইছিলোঁ, কমেণ্টটো উত্তৰ দিয়া নহ'ল। চ' মই সেইজনক যিজনে কৰিছিলে বা আপোনালোকৰ মনত উদয় হ'ব পাৰে, আপোনালোকে টেক্সট বুকলেটখনত টিক মাৰ্ক মাৰিব পাৰিবনে, বা অৰ্থাৎ যিটো শুদ্ধ কৰিছে উত্তৰ মাৰিব পাৰিবনে? টিক মাৰ্ক মাৰিব পাৰিব, কোনো অসুবিধা নাই, কিন্তু OMR শ্বীটখন কি টেক্সট বুকলেটখন আপুনি ঘৰলৈ লৈ আহিব নোৱাৰিব। সেইটোকে সেইখনত চিন মাৰি কোনো আপোনালোকৰ লাভ নহ'ব, কিয়নো চিন মাৰি গ'লেও আপুনি সেইখনত পৰীক্ষা যদি অলপ আগত হয় বা আপুনি ঘৰত আনি চাব নোৱাৰিব যে কোনটো শুদ্ধ হৈছে বা কোনটো ভুল হৈছে, কিয়নো আপুনি টেক্সট বুকলেটখন তাতে জমা দি আহিব লাগিব বুলি আমাৰ এডমিট কাৰ্ডখনত লিখা আছে। অৰ্থাৎ আপুনি সেই সময়ত যেতিয়া আপুনি OMR শ্বীটখন ছাবমিট কৰিব তেতিয়া আপোনালোকক তাত ছিগনেচাৰ ল'ব, আৰু তাৰ লগতে আপুনি টেক্সট বুকলেটখনো তেওঁক যিজন আমাৰ তাত ইনভিজিলেটৰ থাকিব ইনভিজিলেটৰ হাতত আমি ছাবমিট কৰিব লাগিব বুলি তাত উল্লেখ কৰা আছে। সেইহেতুকে আপোনালোকে টেক্সট বুকলেটখনত যদি চাইনো কৰে, চৰি টিকো মাৰে, টিক মাৰিলেও আপোনালোকৰ একো অসুবিধা নহয়, কিন্তু সেইখন টিক মাৰি একো লাভ নহ'ব, কিয়নো আপুনি এটা চিন কৰিব পাৰে যে টিক মাৰ্ক মই কৰি গৈছোঁ বুলি আপুনি টিক মাৰ্ক মাৰি যাব পাৰে, কিন্তু কোনো কৰা নাই টিক মাৰ্কটো ওলাই পৰিব, যিটো কৰা নাই সেইটো টিক মাৰ্ক মাৰিব পাৰে বা কিবা এটা কৰিব পাৰে, কোনো অসুবিধা নাই টিক মাৰ্ক মাৰিলে। কিন্তু কুৱেশ্যনবিলাক আপুনি টিক মাৰ্ক মাৰি ৰাখিলে, উত্তৰবিলাকত যদি টিক মাৰ্ক মাৰি ৰাখে, সেই প্ৰশ্নখন যেতিয়া আপুনি আনিব নোৱাৰিব আপোনাৰ একো লাভান্বিত নহ'ব। যদি আপুনি বোলে নহয় কোনটো কুৱেশ্যন কৰিলোঁ কনফিউজ থাকে তাৰ কাৰণে মাৰিব বিচাৰে, মাৰিব পাৰে, কোনো অসুবিধা নহয়। সেইটো ক'ব বিচাৰিছোঁ, কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয় যদি টিক মাৰ্ক কৰে OMR-খনত। আৰু ৰাফ ৱৰ্ক কৰিবলৈ, অংক কৰিবলৈ নিৰ্দিষ্ট পৰিমাণে জেগা দিয়া হ'ব তাত কৰিব পাৰে, বা আপুনি ছাইডত কৰিলেও কোনো অসুবিধা নহয়, কাৰণ OMR শ্বীটখনহে অকল স্কেন হ'ব, বাকী টেক্সট বুকলেটখন স্কেনাৰত স্কেন নহয়। সেইহেতুকে এখন কটাকটি কৰিলে বা কিবা আগভাগ কৰিলে আমাৰ একো অসুবিধাৰ সৃষ্টি নহয়। আৰু ইমানখিনিকে আজি কৈ ভিডিঅ'টো সমাপ্ত কৰিব লৈছোঁ। কাইলৈ যাতে আপোনালোকৰ এক্সামসমূহ ভালদৰে দিয়ে সকলো মোৰ ছাবস্ক্ৰাইবাৰ, লগতে মোৰ সকলো ভিডিঅ'টো চাই থকা সকলো, যিমানে এই ভিডিঅ'টোৰ লগত আগন্তুক ভিডিঅ' যিবিলাক ভিডিঅ' আমি দিছোঁ সেই ভিডিঅ'সমূহ চাইছে, যিয়ে ধৰি লওক চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, সেই সকলোকে ক'লোঁ, সকলোকে মই শুভকামনা জ্ঞাপন কৰিছোঁ মোৰ আমাৰ জব মেইল আসামৰ সমূহ পৰিয়ালৰ ফালৰ পৰা। আৰু মোৰ মই নিজেও আপোনালোকক এটা অল দ্য বেষ্ট উইচ কৰিছোঁ। যদিহে আপোনালোকে ভিডিঅ'বোৰ চাইছিল নিশ্চয় ভিডিঅ'ৰ পৰা উপকৃত হ'ব বুলি আশা ৰাখিছোঁ কাইলৈ যে আমি দিয়া কুৱেশ্যনবিলাক পৰীক্ষাত পঢ়ে আৰু আপোনালোকে পৰীক্ষাটো ভালদৰে দিয়ে। আৰু যাতে আপোনালোকে এই ভিডিঅ'টোৰ কাইলৈলৈকে থাকিব, কাইলৈ কোনো ধৰণৰ ভিডিঅ' আপলোড নকৰোঁ, কাইলৈ আপোনালোকৰ যিহেতু টেট, আপোনালোকৰ পৰাপক্ষত আপোনালোকৰ চেণ্টাৰসমূহৰ নাম যদি আপোনালোকে পাৰে, আপোনালোকে মই এটা মোৰ হেৰি টেবত কমিউনিটি টেবত মই এটা মেছেজ পাব্লিছ হ'ব অলপ পিছত, সেই মেছেজটোত আপোনালোকে আপোনালোকৰ চেণ্টাৰসমূহৰ নাম দিলে ভাল পাম। আৰু কাইলৈ আপোনালোকে কিমান নম্বৰ কৰিছিল সেই যিটো তাত আছে কমিউনিটি টেপটোত, বা আপোনালোকে পাই যাব যিখিনি ছাবস্ক্ৰাইবাৰ আছে, আৰু তাত গৈ আপোনালোকে যদি কিমান নম্বৰ কৰি আহিলে তাত যদি কমেণ্ট কৰি কয় মই নথৈ আনন্দিত হ'ম, তেতিয়া আমি কিমান ষ্টুডেণ্টে কিমান মাৰ্ক কৰিছে বা কুৱেশ্যনবোৰখন কেনেকুৱা ধৰণৰ আছিল আপোনাৰ মতামতসমূহ আগবঢ়াব বুলি আশা ৰাখিলোঁ। একেবাৰে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ। জয় অসম।